নগৰভেৰাৰ টোপামাৰি জলকীয়া বজাৰত পানীৰ দৰত বিক্ৰী হ'ব ধৰিছে কেঁচা জলকীয়া। উচিত দাম নাপাই বিমৰত পৰিছে দুখীয়া কৃষক, ব্যৱস্থা গ্ৰহণৰ আহ্বান। ৰাজ্যৰ ভিতৰতে সৰ্ববৃহৎ জলকীয়া বজাৰ কামৰূপৰ নগৰভেৰাৰ টোপামাৰি জলকীয়া বজাৰখন। পিছে বজাৰখনলৈ সম্প্ৰতি নামিছে অশনি সংকেত। দুখীয়া কৃষকে পথাৰৰ জলকীয়া বজাৰত উলিয়াই বেচিবলগীয়া হৈছে প্ৰতি কেজিত অতি বেছি 10-12 টকা দামত। পানীৰ দৰত জলকীয়াসমূহ বেচিবলগীয়া হোৱাত বিমৰত পৰিছে অঞ্চলটোৰ শ শ দুখীয়া কৃষক। জলকীয়াৰ এটা ন্যায্য মূল্য নিৰ্ধাৰণ আৰু বজাৰখনত শীঘ্ৰে জলকীয়া সংৰক্ষণৰ বাবে শীতল গৃহ স্থাপনৰ আহ্বান জনালে দুখীয়া কৃষকে। স্মৰ্তব্য যে প্ৰতি বছৰে টোপামাৰি জলকীয়া বজাৰৰ পৰাই ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যলৈও সৰবৰাহ হয় বৃহৎ পৰিমাণৰ কেঁচা জলকীয়া। তেনেস্থলত বজাৰখনৰ এই বিপৰ্যয় কিছুদিনলৈ অব্যাহত ৰ'লে ৰাজ্যৰ কৃষি অৰ্থনীতিত মোক্ষম আঘাত পৰাৰ সম্ভাৱনাই প্ৰকট হৈ উঠিছে। মই আজি 10 কুইণ্টেলমান আনিছিলোঁ। কিমান বিঘা কৰিছে আপুনি? 10 বিঘা, প্ৰায় 10 বিঘামান কৰিছিলোঁ। কিমানকে বেচিলে? 10 টকা বিক্ৰী কৰিলোঁ। আজি দাম কম হোৱা নাই এবাৰ? দাম কম মানে অন্যান্য বছৰৰ তুলনাত 3 ভাগৰ 1 ভাগৰ মূল্য নাই। ইমান কম কিহৰ কাৰণে বুলি ভাবে? ইমান কম কিহৰ কাৰণে হ'ল এই কথাটো আমি তাৰমানে গম নাপাওঁ। আচলতে অন্যান্য বছৰৰ তুলনাত এবাৰ আমি খেতিয়কসকল ইমান যাতনা ভুগিব লগা হৈছে যে যিখিনি পইচা আমি খেতিত খটুৱাইছোঁ তাৰে 3 ভাগৰ 1 ভাগ মানে পইচা আমাৰ উঠি নাহে। গতিকে আমি খেতিয়কসকল মূৰে কপালে হাত দিব লগা হৈছে। লোকচানটো হ'ব? লোকচান মানে ক'ব লগা এইটো ক'ব লগা নহয়। কিমান লোকচান হ'ব আমি খেতিয়কসকলে উপলব্ধি কৰি আছো। চৰকাৰক কি দাবী জনাব? এতিয়া চৰকাৰক আমি দাবী জনাওঁ, চৰকাৰে যাতে আমাৰ এই বৃহত্তৰ এলেকাটোত, এই বিখ্যাত বজাৰটোত, তাৰমানে গোটেই নৰ্থ ইষ্টৰ ভিতৰত এখন কেঁচা জলকীয়াৰ বাবে বিখ্যাত বুলি ক'ব পাৰোঁ। গতিকে এইখন বজাৰত এটা সংৰক্ষণমূলক মানে এটা ঘৰৰ ব্যৱস্থা কৰি দিব লাগে যাতে জলকীয়াবিলাক আমি সংৰক্ষণ কৰিব পাৰোঁ। ইয়াৰ উপৰি চৰকাৰে যাতে আমাৰ কৃষকসকলৰ এনেকুৱা কেঁচা সামগ্ৰীবিলাকৰ এটা ফিক্সড মূল্য নিৰ্ধাৰণ কৰি দিয়ে, যিখিনি মূল্যত আমি কৃষকসকল অলপ লাভৱান হ'ব পাৰোঁ আৰু খেতি যাতে আমি খেতিত যাতে ভালকৈ উৎসাহেৰে পৰিশ্ৰম কৰি খেতিৰ উৎপাদন বঢ়াব পাৰোঁ। তাৰ কাৰণে আমি চৰকাৰক, আমাৰ কৃষকসকলৰ ফালৰ পৰা এটা মানে অনুৰোধ জনাইছোঁ।